এইয়াই প্ৰথম আৰু এইয়াই শেষ। ইয়াৰ পাছত মই আৰু কেতিয়াও নকৰোঁ। হঠাৎ এনে ঘোষণা কিয় কৰিলে কিংখানে? জৱানৰ ট্ৰেইলাৰ মুকলি কৰিয়ে ডাঙৰ ঘোষণা কিংখানৰ। কিংখান শ্বাহৰুখৰ আহিবলগীয়া ছবি জৱানৰ ট্ৰেইলাৰ বৃহস্পতিবাৰে মুকলি কৰে ডুবাইৰ বুৰ্জ খালিফাত। প্ৰতিগৰাকী অনুৰাগীয়ে আগ্ৰহেৰে অপেক্ষা কৰিছে শ্বাহৰুখ খানৰ 7 ছেপ্টেম্বৰত মুক্তি পাবলগীয়া ছবি জৱানৰ বাবে। জৱানৰ ট্ৰেইলাৰ চোৱাৰ পাছত ছবিখন মুক্তি হোৱালৈ যথেষ্ট উৎসাহ বৃদ্ধি পোৱা দেখা গৈছে অনুৰাগীসকলৰ মাজত। ছবিখনৰ ট্ৰেইলাৰত ইতিমধ্যে বহুকেইটা লোকত দেখা গৈছে শ্বাহৰুখ খানক। ইয়াৰ পাছতেই শ্বাহৰুখ খানে তেখেতৰ এটা লোকৰ সন্দৰ্ভত এটা ঘোষণা কৰে, যিটো খবৰ এতিয়া দ্ৰুত গতিত ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। জৱানৰ এটা লোকত শ্বাহৰুখ খানক মুণ্ডন কৰাও দেখা গৈছে। এই দৃশ্যটোৰ কাৰণে তেওঁ সম্পূৰ্ণ চুলি উখুৰাই দিছিল, যাৰ বাবে তেখেতে প্ৰকাশ কৰে, এইবাৰেই প্ৰথম আৰু শেষবাৰৰ বাবে মুণ্ডন কৰিছো, আপোনালোকৰ বাবে মই মুণ্ডন কৰিছো, গতিকে মোৰ সন্মান ৰাখি ছবিখন চাবলৈ যাব, এই ৰূপত দ্বিতীয়বাৰ কেতিয়াও দেখা নাপায় মোক। নিউজ ডেস্ক রিপোর্ট, মাই নিউজ এনি।